হেল্ল' ভিউৰ্ছ আপোনালোক সকললৈ ধন্যবাদ জনাই আজি আপোনালোকৰ ওচৰত লৈ আহিছোঁ এক বিশেষ ৰেচিপি এয়া চিকেন লৈ লৈছোঁ মই হাফ কিলো পিঁয়াজ চাৰিটা কাটি লৈ লৈছোঁ এয়া লৈছোঁ আদা নহৰু কেঁচা জ্বলা এইখিনি মই প্ৰথমতে পেষ্ট কৰি লৈ ল'ম এয়া কেৰাহী বহাই দিছোঁ তেল গৰম হ'বলৈ দি দিছোঁ তেল গৰম হওঁতে তাতে দি দিছোঁ সৰু ইলাচি ডালচেনি লং এইখিনি দিয়াৰ পিছত তেজপাত আৰু পিঁয়াজখিনি দি ইয়াক অকণমান ভাজি লৈ ল'ম এয়া পিঁয়াজখিনি অকণমান লেৰেলি গৈছে এতিয়া ইয়াতে দি দিম আদা নহৰুৰ পেষ্টখিনি দি দিছোঁ আৰু এইখিনি অলপ সময় ভাজি লৈ ল'ম ধুনীয়া এটা চেণ্ট ওলালে তেতিয়ালৈকে ইয়াক ভাজি ল'ম চেণ্ট ওলোৱালৈকে এয়া দি দিছোঁ ধুনীয়া গোন্ধ এটা ওলাইছে এতিয়া ইয়াতে দি দিছোঁ চিকেনখিনি চিকেনখিনি দি ইয়াক প্ৰথমতে ভালদৰে লৰাই মিলাই লৈ লৈছোঁ এইখিনি মিলোৱা হৈ যাওঁতে ইয়াতে দি দিছোঁ নিমখ জোখমতে এচামুচ শুকান জলকীয়া গুড়ি এচামুচ ধনিয়া গুড়ি হাফ চামুচ জিৰা গুড়ি আৰু এচামুচ হালধি গুড়ি এইখিনি দি ভালদৰে ইয়াক মিলাই লৈ লৈছোঁ আৰু ভালদৰে লৰাই গোটেই মাংসখিনিত ইয়াক মিক্স কৰি লৈ লৈছোঁ আৰু এইখিনি যেতিয়া মিলোৱা হৈ গৈছে ভালদৰে হেৰি কৰি দি ইয়াক ঢাকি দি দিছোঁ এয়া নাৰিকল লৈ লৈছোঁ ইয়াক মই ধুনীয়াকৈ পেষ্ট বনাই লৈ আছোঁ এয়া পেষ্ট বনোৱা হৈ গৈছে এয়া ইতিমধ্যে মাংসখিনি যথেষ্ট হৈ আহিছে এইখিনি আকৌ এবাৰ হ'বলৈ দিছোঁ আৰু এনেকৈ ইয়াক চাওক ধুনীয়াকৈ তেল উপি উঠিছে আৰু মাংসখিনি ধুনীয়াকৈ হৈ গৈছে ইয়াত অকণমান পানী দি অকণমান বুলি কওঁতে একাপমান পানী দিছোঁ আৰু ইয়াক ভালদৰে লৰাই দি আছোঁ আপোনালোকে যিসকলে ইতিমধ্যে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে আপোনালোক সকলোলৈ ধন্যবাদ আৰু যিসকলে নতুনকৈ চাই আছে আপোনালোকে ছাবস্ক্ৰাইব কৰাৰ লগতে লাইক কমেণ্টছ আৰু শ্বেয়াৰ কৰি দিয়া দিব আৰু কিবা ভুল ৰুটি থাকিলে বা কিবা দিহা পৰামৰ্শ থাকিলে কমেণ্ট জেকাৰে জনাই মোক উৎসাহিত কৰিব এয়া মাংসখিনি প্ৰায় ভজা হৈ আহিছে তাতে মই বটি লোৱা গৰম মছলা এচামুচ দি দিছোঁ আৰু এইখিনি দি ধুনীয়াকৈ লৰাই লৰাই ইয়াক ভাজি লৈ লৈছোঁ আৰু কি ধুনীয়াকৈ তেল উপি উঠিছে ইতিমধ্যে হৈ গৈছে এতিয়া মই নাৰিকলৰ পেষ্টখিনি ইয়াত দি দিছোঁ আৰু দিয়াৰ পিছত ইয়াক ভালদৰে লৰাই দিছোঁ যাতে ই ধুনীয়াকৈ হৈ যায় আৰু নাৰিকলৰ পেষ্টখিনি দিয়াৰ পিছত ইয়াক এনেকৈ লাহে লাহে মই পাঁচ মিনিটমান ভাজি লৈ ল'ম যাতে পানীখিনিও শুকাই যায় আৰু নাৰিকলৰ কেঁচা গোন্ধটো নাথাকে এয়া দেখিয়ে গম পাইছে পানীখিনি শুকাই আহিছে ধুনীয়াকৈ লৰাই লৰাই ইয়াক ধুনীয়াকৈ মই ভাজি লৈ আছোঁ আৰু ই যথেষ্টখিনি শুকাই গৈছে আৰু তেল উপি উঠি আহি আছে ইয়াকে বুজাইছে ই ভজা হৈ গৈছে আৰু ইয়াতে এতিয়া মই পানী দি দিছোঁ মাংসখিনিৰ ওপৰলৈ যাতে মাংসখিনি যি অকণমান সিজা বাকী আছে সেইখিনি সিজিবও পাৰে আৰু ইয়াৰ টেষ্টটো বৃদ্ধি হয় তাৰ কাৰণে ইয়াক এনেকৈ দি মই ঢাকি দি দিছোঁ আৰু ই ধুনীয়াকৈ হৈ আহিছে তেল উপি ওপৰলৈ উঠিছে যদি উঠিছে ইয়াক আৰু অলপ দেৰি শুকাই ইয়াক নমাই লৈ ল'ম এয়া মাংসখিনি হৈ যাওঁতে মই নমাই দিছোঁ আৰু এয়া বাতি এটাত মই পৰিৱেশন কৰি আছোঁ এয়া অকণ অকণ ৰস আছে ই যথেষ্টখিনি ধুনীয়াকৈ হৈ গৈছে আৰু ই দেখিবলৈও যেনেকুৱা লহনীয় হৈছে খাবলৈ তেনেকেই টেষ্টি আপোনালোক সকলোলৈ ধন্যবাদ জনাই আজিলৈ ইয়াতে সামৰিছোঁ ধন্যবাদ